নমস্কাৰ, আপোনালোকে চাই আছে টাইম এইট। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ দিনাই মাজুলীত সংঘটিত হ'ল এক ভয়ংকৰ ঘটনা আৰু এই মুহূৰ্তত টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক দিব লাগিছোঁ এই বিশেষ খবৰটো। মুখ্যমন্ত্ৰী কনভয়ৰ খুন্দাত আহত চৰকাৰী কৰ্মচাৰী। আৰু প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ দিনাই মাজুলীত সংঘটিত হ'ল এই ভয়ংকৰ ঘটনা আৰু মুখ্যমন্ত্ৰীৰ কনভয়ে বাইক আৰোহীক খুন্দিওৱাৰ অভিযোগ। ইতিমধ্যে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন আজি অনুষ্ঠিত হৈ গ'ল আৰু মাজুলীতো আজি নিৰ্বাচন অনুষ্ঠিত হ'ল। তাৰে মাজতে সংঘটিত হৈছে ঘটনা আৰু গুৰুতৰভাৱে আহত হৈছে মাজুলী উপায়ুক্ত কাৰ্যালয়ৰ কৰ্মচাৰী মুনীন্দ্ৰ মুক্তিয়াৰ আৰু ভোটদান কৰি ঘৰলৈ উভতাৰ পথত পাৰ হৈ গৈছিল মুখ্যমন্ত্ৰীৰ কনভয়। আৰু ভৰি আৰু হাতত গুৰুতৰভাৱে আহত হৈছে লোকজন। উন্নত চিকিৎসাৰ বাবে মাজুলীৰ পৰা AMC-লৈ প্ৰেৰণ কৰা হৈছে লোকজনক। পুনৰ জনাইছো টাইম এইটৰ প্ৰতিগৰাকী দৰ্শক, এই মুহূৰ্তৰ এই বিশেষ খবৰ, মুখ্যমন্ত্ৰীৰ কনভয়ৰ খুন্দাত আহত হ'ল চৰকাৰী কৰ্মচাৰী আৰু প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ দিনাই মাজুলীত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা আৰু মুখ্যমন্ত্ৰীৰ কনভয়ে খুন্দিয়ালে বাইক আৰোহীক। গুৰুতৰভাৱে আহত মাজুলী উপায়ুক্ত কাৰ্যালয়ৰ কৰ্মচাৰী মুনীন্দ্ৰ মুক্তিয়াৰ আৰু ভোটদান কৰি ঘৰলৈ উভতাৰ পথত পাৰ হৈ গৈছিল মুখ্যমন্ত্ৰীৰ কনভয়। ভৰি আৰু হাতত গুৰুতৰভাৱে আহত হৈছে লোকজন আৰু উন্নত চিকিৎসাৰ বাবে মাজুলীৰ পৰা AMC-লৈ প্ৰেৰণ কৰা হৈছে লোকজনক। আৰু টামেটৰ প্ৰতিগৰাকী দৰ্শকে দেখিছে এই দুৰ্ঘটনাত পতিত হোৱা সেই ব্যক্তিজন। আৰু প্ৰথম পৰ্যায়ৰ যি নিৰ্বাচন, সেই নিৰ্বাচন সমাপ্ত হোৱাৰ পাছতেই মাজুলীত সংঘটিত হ'লেই ভয়ানক ঘটনা, মুখ্যমন্ত্ৰীৰ কনভয়ে খুন্দিয়ালে এগৰাকী চৰকাৰী কৰ্মচাৰী। আজি নামনি মাজুলীৰ ভোটিং চেণ্টাৰবিলাকৰ খা খবৰ লৈ মুখ্যমন্ত্ৰী মহোদয়ৰ কনভয় আহিছিল আৰু মাজুলী উপায়ুক্ত অফিচত কৰ্মৰত অৱস্থাত থকা মুনীন্দ্ৰ মুক্তিয়াৰ ডাঙৰীয়া, মোৰ দাদাই হয়, তেখেতে অভাৰটেক কৰিছিল। অভাৰটেক কৰোঁতে হঠাতে গাড়ীখনে নিয়ন্ত্ৰণ হেৰুৱাই মোৰ কিনা শিৱা মন্দিৰৰ কাষৰ বেলজোপা আৰু এজোপা গছৰ মাজেদি স্কুটিখন গুচি গ'ল আৰু হঠাৎ স্কুটিখন বাগৰি নিয়ন্ত্ৰণে বাগৰি পেলাই স্কুটিখন দাদাৰ গাৰ ওপৰত পৰিলে আৰু দাদাৰ ভৰিটো ফ্ৰেকচাৰ হৈছে আৰু বাউসীত অলপ দুখ পাইছে। আৰু স্বনামধন্য মুখ্যমন্ত্ৰী মহোদয়লৈ আমি আন্তৰিক অভিনন্দন জনাইছোঁ আৰু তেখেতে যিহেতু নামি পেলাই দাদাৰ খবৰ লৈ গৈছে আৰু এতিয়া ইতিমধ্যে তেখেতৰ অফিচৰ সকলোৱে খবৰ লৈছে আৰু তেখেতে ফোনযোগেও খবৰ লৈছে আৰু তেখেতক এতিয়া ইতিমধ্যে ডিব্ৰুগড় যোৱাৰ ব্যৱস্থা সকলোখিনি কৰি দিছে তেখেতে আৰু লগতে ডিব্ৰুগড়ত যিখিনি ট্ৰিটমেণ্ট হ'ব সেই ট্ৰিটমেণ্ট কৰাৰ খা সেইখিনি ব্যৱস্থা লাগে, উন্নত চিকিৎসাৰ প্ৰয়োজন আছে আৰু সেইখিনি ব্যৱস্থা মুখ্যমন্ত্ৰী মহোদয়ে কৰি দিছে।